বেগলো কলে যাই দে এটো রিলিফ দিব বলি কইছে আমি তাকে আইছো এ বেগলো হাব আমি এই রিলিফ দিব বলি আইছো হ পাউনি ছিল তাকে আইছো যাই আহি যে বলি আমি রিলিফ দিব বলি আইছো পাউনি আইছো লোক হাতা কথা কইছো এ রিলিফ দিও বলি আপনাক চাউল পালেও আমি বেয়া নাপাওঁ আমি যেনে তেনে মা ভাত বনাই খালোঁ দুদিন দিন থাকি পানী যেনেকৈ হৈছে কিন্তু আমাৰ দুখ লাগিছে আমি শান্তিকৈ থাকিবলৈ সেইটোৱে বিচাৰিছোঁ গাঁও তাৰপিছত ৰাতি 12টা বজাত পানী আহিছে আমি থাকিবলৈ জেগা পোৱা নাই একদম উপায় নাই গৰু গাইবোৰ পানী তিতি দুটৈ ওলাই পিনে কোনোমতে ৰাতি পাৰ কৰাইছোঁ আমাৰ লাইট নাই তেতিয়া পোহৰ নাইকিয়া হ'ল কাৰেণ্টটো টচ মাৰোঁ সৰু টচ পোহৰ নহয় পানী এমাখিনি মানে হৈ গ'ল কি কৰিম সেইকাৰণে আমি এক কেজি চাউল এনেকৈ দিছে মিঠাতেল নিমখ এইটো দিছে নিদিয়াকৈ নাই থকা কিন্তু আমি এইবোৰ একো বিচৰা নাই তাৰমানে বিচাৰিতো আমি নাজানো আমি কি জানো একো নাজানো যি দিছে চৰকাৰে তাকে লৈছোঁ আমি কিন্তু আমি ল'ৰা ছোৱালীবোৰ শান্তি হওক আৰু আমাৰো শান্তি হওক সেইটোকে বিচাৰিছোঁ এটা হোৱাৰ লগে লগে আমাৰ হৈয়ে থাকে পানীটো আৰু আমি ভাদ মাহলৈকে আমাৰ হয়ে থাকে পানীটো আমি তাৰমানে শান্তি নাই চব তাৰমানে ৰুৱে ৰুওঁতে ৰুৱে আকৌ ফুটি আকৌ যেতিয়া আকৌ ৰুৱে আকৌ কিমান ৰুব কিমান কি কৰিম ঘেৰ বোকা পানী